অনিশকে সোনাপুরৰ কচুতলিত এক উত্তপ্ত পরিস্থিতি আৰু দুপৰীয়া প্ৰায় যদি আপুনি এটা বজাৰ পৰা যদি আমি সময় উল্লেখ কৰো তেন্তে এক বজাৰ পৰা ইতিয়া নিশাৰ এই সময়লৈকে কিন্তু উত্তপ্ত পরিস্থিতি বিৰাজমান বুলি ক'ব লাগিব আৰু এক প্ৰকাৰ সমগ্ৰ এই কচুতলিৰ যি বৃহৎ অঞ্চলটো এই সমগ্ৰ অঞ্চলটোতে এক প্ৰকাৰ চেপা উত্তেজনা বৰ্তমান সময়লৈকে বিৰাজমান আৰু যি কথা ইতিমধ্যে উল্লেখ কৰিব লাগিব যে আৰক্ষী প্ৰশাসনৰ প্ৰায় হাজাৰৰো অধিক যিহেতু জোৱান আজি আহিছিলে তেওঁলোকে ইতিমধ্যে ইয়াত যিহেতু সমগ্ৰ অঞ্চলটোত তেওঁলোকে শান্তিপূৰ্ণভাৱে তেওঁলোকে উচ্ছেদ কৰিবৰ কাৰণে আহিছিলে কিন্তু ইয়াৰ যিসকল বেদখলকাৰীসকলে তেওঁলোকে নিজৰ তেওঁলোকে আইন যিহেতু হাতত তুলি লয় আৰু তাৰপিছত পৰিস্থিতি অৱনতি হয় আৰু তাৰপিছত কেইবাগৰাকী আৰক্ষী প্ৰায় 30-40 গৰাকী আৰক্ষী অতি গুৰ আহত আঘাতপ্ৰাপ্ত হয় আৰু তাৰ লগতে 3 গৰাকী এগৰাকী চাৰ্কল বিষয়া সহিতে 3 গৰাকী বিষয়া যিহেতু অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় তেওঁলোকক ইতিমধ্যে সোনাপুৰ জিলা চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু তাৰ লগতে বৰ্তমান সময়ত এই নিশাৰ ভাগত যিহেতু পৰিস্থিতি যি কথা মই উল্লেখ কৰিছোঁ অতি এক প্ৰকাৰ ভয়ানক পৰিস্থিতি বুলি ক'ব লাগিব এক প্ৰকাৰ সমগ্ৰ অঞ্চলটোত যিহেতু এক প্ৰকাৰ চেপা উত্তেজনা বিৰাজমান গতিকে এই সময়ত যিহেতু নিৰাপত্তাৰ প্ৰতি গুৰুত্ব দি পেলাই যিসকল ইয়াত আৰক্ষী বিষয়া আছে যিসকল জোৱান আছে তেওঁলোকে এই মুহূৰ্তত যিহেতু এই যি কচুতলিৰ যি এই গাঁৱৰ যি মূল পথ আছে সেই মূল পথৰ ঠিক কাষে কাষে এনেদৰে অৱস্থান গ্ৰহণ কৰিছে আমি কিছু আগলৈও গৈ থাকিম আৰু যিহেতু আজি ঘটনাস্থলীৰ যি বিৱৰণ যদি বিৱৰণ কিছু সময় কিছু দিব যাওঁ তেন্তে ক'ব লাগিব যে প্ৰায় 2 গৰাকীকৈ যিহেতু বেদখলকাৰী আৰক্ষীৰ গুলীত ইতিমধ্যে নিহত হৈছে আৰু তাৰ লগতে যিহেতু আজি প্ৰায় 1 বজাত এই যিহেতু এই উচ্ছেদ অভিযান চলোৱা হৈছিলে আৰু ইয়াৰ যি অভিযানৰ যি সময় প্ৰায় 1 বজাৰ পৰা তেওঁলোকে এই অভিযান তেওঁলোকে আৰম্ভ কৰিছিলে কিন্তু তাৰ সময় যিমানে আগবাঢ়িল সিমানে কিন্তু পৰিস্থিতি অৱনতি হৈ গৈ থাকিলে আৰু তাৰপিছত যিহেতু এক প্ৰকাৰ যিসকল বেদখলকাৰী আছিলে তেওঁলোকে ইতিমধ্যে চোকা অস্ত্ৰ হাতত লৈ পেলাই বা তেওঁলোকে শিল বা তেওঁলোকে ইটা ইতিমধ্যে দলিয়াই আৰু তাৰ ফলত কেইবাগৰাকী আৰক্ষী বিষয়া হওক বা জোৱান হওক তেওঁলোকে আঘাতপ্ৰাপ্ত হয় আৰু নিশাৰ ভাগত এতিয়া বৰ্তমান সময়ত কেনেধৰণৰ এক পৰিস্থিতি হৈছে এই মুহূৰ্তত কচুতলি গাঁৱত এই যিহেতু এটা বৃহৎ অঞ্চল আৰু ইয়াত বহু সংখ্যক বেদখলকাৰী আছে আৰু যিহেতু কিছুদিন পূৰ্বেও যিহেতু ইয়াত যিহেতু উচ্ছেদ অভিযান চলোৱা হৈছিলে কিন্তু তাৰপিছত আজিও যিহেতু যি এক উচ্ছেদ অভিযান চলোৱা হৈছিলে কিন্তু পৰিস্থিতি আজি এক প্ৰকাৰ ভয়ানক বুলি ক'ব লাগিব পৰিস্থিতি অধিক আজি এক প্ৰকাৰ অৱনতি ঘটে আৰু তাৰপিছত যি কথা মই উল্লেখ কৰিব লাগিব যে কেইবাগৰাকী কিন্তু আৰক্ষী বিষয়া বা জোৱানক ইতিমধ্যে ঘেৰি ধৰিছিল একাংশ বেদখলকাৰী আৰু তাৰপিছত তেওঁলোকে আক্ৰমণ কৰিছিল আৰু তাৰ ফলত তেওঁলোকে আঘাতপ্ৰাপ্ত হয় 30-40 গৰাকী যিহেতু আৰক্ষী জোৱান তেওঁলোকে আঘাতপ্ৰাপ্ত হয় আৰু যি কথা লগতে উল্লেখ কৰিব লাগিব যে আৰক্ষী গুলীচালনাত 2 গৰাকী বেদখলকাৰী নিহত হৈছে ইতিমধ্যে হাইদৰ আলী আৰু জোৱাহিদ আলী বুলি তেওঁলোকৰ পৰিচয় তেওঁলোকক এই মুহূৰ্তত জানিব পৰা গৈছে আৰু সোনাপুৰ জিলা চিকিৎসালয়ত তেওঁলোকৰ মৃত্যু ঘটে আৰু বৰ্তমান সময়ত যি চাৰ্কুল অফিচাৰ আছিল নিতুল খাটনিয়াৰ তেওঁক যিহেতু বৰ্তমান সময়ত সোনাপুৰ যি জিলা চিকিৎসালয় তাত তেওঁলোকক তাত তেওঁক যিহেতু বৰ্তমান চিকিৎসা কৰি থকা হৈছে আৰু 2 গৰাকী আৰক্ষী বিষয়াও তাত ইতিমধ্যে চিকিৎসা বৰ্তমান চলাই থকা হৈছে আৰু নিশাৰ ভাগত এই সমগ্ৰ যি কচুতলিয়ে যি বৃহৎ অঞ্চলটো যিহেতু এই মুহূৰ্তত এক প্ৰকাৰ স্পৰ্শকাতৰ অঞ্চললৈ পৰিণত হৈছে আৰু এক প্ৰকাৰ চেপা উত্তেজনা এই সমগ্ৰ এই বৃহৎ অঞ্চলটোত বৰ্তমান বিৰাজ কৰি আছে গতিকে এক প্ৰকাৰ নিৰাপত্তাৰ প্ৰতি গুৰুত্ব দি পেলাই ইয়াৰ কিছু আগলৈ যি আমি ইয়াত অৱস্থান য'ত আমি বৰ্তমান সময়ত আছোঁ কিছু আগলৈ আৰক্ষী বাহনেই হওক বা সাধাৰণ লোকৰ বাহনেই হওক বা সাধাৰণ লোকে হওক বা সাংবাদিকে হওক কাকোৱে আগবাঢ়ি যাব দিয়া হোৱা নাই কাৰণ ইয়াৰ পৰা কিছু দূৰতে সেই ঘটনাস্থলী আৰু ইয়াত আজি প্ৰায় দুপৰীয়া 1-1.5 বজাৰ পৰা যি ইয়াত উচ্ছেদ অভিযান চলোৱা হৈছিল তাৰ পিছৰ পৰা যিহেতু পৰিস্থিতি অতি ভয়ানক হৈ পৰে আৰু সেইবাবে বৰ্তমান কিন্তু ক'ব গ'লে এই সমগ্ৰ এই অঞ্চলটো এটা বৃহৎ অঞ্চল কচুতলি বুলি ক'লে এটা বৃহৎ অঞ্চল আৰু ইয়াত প্ৰায় 4-5 হাজাৰ যিহেতু বেদখলকাৰী আছে আৰু তেওঁলোকৰ আজি আক্ৰমণৰ সন্মুখীন হ'ব লগা হ'ল আৰক্ষী জোৱানসকল আৰু তেওঁলোকে এক প্ৰকাৰ ক'ব গ'লে আৰক্ষী আইন তেওঁলোকে হাতত তুলি লয় আৰু গৰুবন্ধা যি গৰুখুটিৰ যি পৰিস্থিতি সেই গৰুখুটিৰ পৰিস্থিতিতকৈ এক প্ৰকাৰ ভয়ানক পৰিস্থিতি আজি হয় আৰু তাৰ লগতে ক'ব লাগিব যে এগৰাকী আৰক্ষী মহিলা জোৱানে তেওঁ ইতিমধ্যে মন্তব্য কৰিছে সংবাদ মাধ্যমৰ আগত তেওঁ কৈছে যে পৰিস্থিতি কেনেধৰণৰ ভয়ানক তেওঁ মন্তব্যত সেই কথা কিন্তু স্পষ্ট হয় তেওঁ কৈছে যে বহু আৰক্ষী জোৱানক একাংশ বেদখলকাৰীয়ে ঘেৰি ধৰিছিল আৰু তাৰ লগতে তেওঁলোকক প্ৰহাৰ কৰিছিল আৰু চোকা অস্ত্ৰ তেওঁলোকৰ হাতে হাতে চোকা অস্ত্ৰ আছিল চোকা অস্ত্ৰ সেয়া দা কুঠাৰ লৈ পেলাই বা শিল আৰু ইটা লৈ পেলাই তেওঁলোকক দলিয়াই আক্ৰমণ কৰিছিল আৰু এই ঘটনাস্থলীৰ পৰা প্ৰায় কিছু আগলৈকে প্ৰায় 1 কিলোমিটাৰ হ'ব 1.5 কিলোমিটাৰ হ'ব ৰেল লাইন আছে ৰেল লাইনলৈকে যিহেতু এই আৰক্ষী বিষয়াসকলক তেওঁলোকে খেদি গৈছিলে যি মূল পথ দেখুৱাইছোঁ এই মূল পথেদি কিছু আগলৈকে প্ৰায় 1.5 কিলোমিটাৰ হ'ব ৰেল লাইন আছে সেই ৰেল লাইনলৈকে যিহেতু তেওঁলোকক এই আৰক্ষী জোৱানসকলক পিছুৱাই নিছিল পিছুৱাই যাবলৈ তেওঁলোক বাধ্য হৈছিল আৰু তালৈকে তেওঁলোকক যিহেতু খেদিছিল এই বেদখলকাৰীসকলে আৰু এই যি ঘটনা তেওঁলোকক যিহেতু শিল বা ইটাৰে বা চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল গতিকে আৰক্ষী জোৱানসকলে যিহেতু পিছুৱাব লগা হ'ল আৰু সেই সময়তে যিহেতু শূন্যলৈ গুলীচালনা কৰিব লগা হ'ল আৰু
পরিস্থিতি অধিক ভয়ানক হল আরক্ষী সকলে পিছত কিন্তু আরক্ষী জওয়ান সকলে ইতিয়া এই যে নিখার ভাগর যে এই পরিস্থিতি বা প্রায় কিছু প্রায় দুঘণ্টা তিন ঘন্টা আগর পরা কিন্তু বর্তমান সময় আরক্ষী জওয়ান সকলে ইয়াত এক প্রকার এই যে কচুতলি যে গাঁৱৰ যে মূল পথর তেওঁলোকে কাষে কাষে এনেদরে বর্তমান সময় অবস্থান গ্রহণ করেছে। পরিস্থিতি অতি ভয়ানক, পরিস্থিতি অতি স্পর্শকাতর আর সমগ্র অঞ্চলটোত বর্তমান চেপা উত্তেজনা বিরাজমান।